নমস্কাৰ প্ৰিয় দৰ্শক দ্বিতীয়টো খণ্ডত উপনীত হৈছো সকলোকে স্বাগতম জনাইছো বিধানসভাৰ বাজেট অধিবেশন চলি আছে বাজেট দাখিল কৰিব বিত্তমন্ত্ৰী তাৰ সমান্তৰালকৈ কেবাখনো গুৰুত্বপূৰ্ণ বিধেয়ক উত্থাপিত হ'ব আৰু গৃহীত হ'লে আইনলৈ ৰূপান্তৰ হ'ব তাৰে এখন অন্যতম হৈছে টুৰিজম সম্বন্ধীয় এখন বিধেয়ক বহুবিবাহ নিষিদ্ধ কৰা এখন বিধেয়ক আৰু বিশেষকৈ পৰীক্ষাত নকল প্ৰতিৰোধ কৰিবলৈ আৰু এখন বিধেয়ক বিশেষকৈ ৰিক্ৰুইটমেণ্ট এক্সামসমূহত নকল প্ৰতিৰোধ কৰিবলৈ আৰু এখন বিধেয়ক অসমত উত্থাপিত হৈছিল আৰু সেই অনুৰূপ ধৰণৰ এখন বিধেয়ক আজি সংসদৰ মজিয়াত লোকসভা মজিয়াত গৃহীত হ'ল নকল যদি কোনোবাই কৰে পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল কৰে 10 বছৰ পৰ্যন্ত শাস্তি আৰু কোনোবা প্ৰতিষ্ঠান যদি তেনেধৰণৰ কামত ষড়যন্ত্ৰমূলকভাৱে জড়িত থাকে 1 কোটি টকা পৰ্যন্ত ফাইন গতিকে এইবাৰ বিধানসভাত এনেবোৰ বিষয় স্থান পাব মই পুনৰ আমাৰ যিসকল পেনেলিষ্ট আছে তেওঁলোকৰ ওচৰলৈ যাম মই খণ্ডকৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম এটা প্ৰত্যুত্তৰ দিব বিচাৰিছিলে আপুনি প্ৰত্যুত্তৰটো দিয়াৰ পিছত মই আন বিষয়লৈ আহিম নাই মানে ইয়াত আলোচনা হৈছিলে যে 400 আসন পাব বিজেপিয়ে লোকসভাত মোৰ বোধেৰে মুঠেও নহয় তাৰমানে বিজেপিৰ কাৰ্যকলাপে কয় যে বিজেপি খুব হতাশ হৈছে মই যদি অকণমান ইণ্টাৰফিয়াৰ কৰোঁ 370খন বিজেপিয়ে পাব মোদী ডাঙৰীয়াৰ মন্তব্য আৰু বাকী 30খন সহযোগী দল উদাহৰণস্বৰূপে অসম গণ পৰিষদ ইত্যাদি ইত্যাদি এন ডি এ 400খন আসনৰ যি কল্পনা কৰিছে সেই কল্পনা অলিক কল্পনা আৰু তেওঁলোক নিজেও ভিতৰে ভিতৰে হতাশ নহ'লে আমাৰ নীতিশ কুমাৰৰ দৰে পাল্টুৰ আমাক লয় নেকি নীতিশ কুমাৰক লোৱাৰ কাৰণে বিজেপিয়ে কিমান কম্প্ৰমাইজ কৰিব লগা হৈছে ডাঙৰীয়া কংগ্ৰেছে তেতিয়াহ'লে কিয় নীতিশ কুমাৰৰ সৈতে এলায়েন্স কৰিছিলে না না সেইটোতো বেলেগ কথা এলায়েন্স না না এলায়েন্স কৰাৰ পিছত যিটো বিজেপিৰ ৰিয়েকশ্যন আছিলে অমিত শ্বাহৰ যিটো ৰিয়েকশ্যন আছিলে যে চিৰদিনৰ কাৰণে বিজেপিৰ দৰজা হেৰিৰ কাৰণে বন্ধ কৈছিলে কিন্তু তাৰপিছত ল'ব লগা হ'ল মানে কি তেওঁলোক হতাশগ্ৰস্ত আছে ঝাৰখণ্ডৰ মুখ্যমন্ত্ৰী কিয় এৰেষ্ট কৰিব লগা হ'ল অৰবিন্দ কেজৰিৱালক কিয় এৰেষ্ট কৰিব লগা হ'ল ইডি কিয় শতকৰা 95জন বিৰোধী পক্ষৰ ঘৰত তালাচী কৰিব লগা হ'ল এইবিলাকে সুচা যে বিজেপি বৰ্তমান হতাশগ্ৰস্ত হৈ আছে 10 বাৰমান নোটিচ গ'লে তেওঁৰ তাত এনেকুৱা কথা গতিকে এইবিলাক কাৰুকাৰ্য যে ইডিৰ দ্বাৰা কৰা হৈ আছে নিশ্চয়কৈ বিজেপি হতাশ যেনে বিজেপিৰ জন মানে যিটো জনমত আছিলে সেয়া নোহোৱা হ'ল আৰু এটা কথা ৰাহুল গান্ধীৰ যিটো ভাৰত জোৰো যাত্ৰা বা ন্যায় যাত্ৰা তাৰ প্ৰতি বিজেপি শংকিত হৈ পৰিছে শংকিত হৈ পেলাই ইডি চিবিআই এইবিলাক লগাই পেলাই বিভিন্নজনক বিভিন্ন ধৰণে ইনফ্লুয়েঞ্চ কৰাৰ চেষ্টা কৰি আছে এইটো সঁচা কথা আৰু এই বিষয়ত যিহেতু আজি টক শ্ব নহয় কিন্তু মাজতে কথাটো আহিল মই প্ৰত্যুত্তৰ লৈ ল'ম যিহেতু মই বিষয়টো উত্থাপন কৰিলোঁ পুনৰ বিধানসভাৰ মজিয়ালৈ যাম বিষয়টো যিহেতু উত্থাপন কৰিলোঁ বৰ ইণ্টাৰেষ্টিং এটা বিষয় প্ৰধানমন্ত্ৰীয়ে 370খন আসন বিজেপিয়ে পাব বুলি ইতিমধ্যে দাবী কৰিছে আৰু বাকী 30খন সহযোগী দলসমূহে সেই পৰিসংখ্যাৰে যদি আমি সেই একেটা ৰেচিঅ'ৰে অসমৰ ছিটসমূহ ভাগ কৰোঁ তেতিয়া বিজেপিৰ সহযোগী দলসমূহলৈ চাগে 0.5 বা 0.3 এই ধৰণৰ এখন জয়ী হোৱাৰ এটা পৰিসংখ্যা আহি পৰিব আপোনালোকে নিজেই গম পালে যে প্ৰকাশ ডাঙৰী ইয়াতে এটা কথা ক'লে যে আপোনালোক জিকিব যে আজিৰ তাৰিখত আমি কৈছিলোঁ যে অসমৰ কথাই কৈছোঁ প্ৰেক্ষাপট নাজাওঁ বাৰু যে 12খন ছিট আমি জিকিম কিন্তু যোৱা এই যে আপোনাৰ এইখিনি সময়ত যিটো আমি দেখা পাইছোঁ যে ৰাহুল গান্ধী ধৰণে যেতিয়া আহিলে অহাৰ পিছত অসমত যিটো যাত্ৰা কৰিলে তেওঁলোকৰ যিটো তথাকথিত ভাৰত জোৰো ন্যায় যাত্ৰা তেওঁলোকে যিখিনি তেওঁ পৰিয়ালটোৱে যিখিনি অন্যায় কৰিলে এতিয়া ভাৰতবৰ্ষ হৈছে তেওঁলোকে তেওঁ পৰিয়ালটোৰ কাৰণে ন্যায় বিচাৰি আহিছে এতিয়া প্ৰথম কথা হৈছে কি দেখা পালে যে ৰাইজক সঁহাৰি কেনেকুৱা আপুনি যদি মাজুলীত যায় আপুনি দেখা পালে একেবাৰে উজনিৰ পৰা যদি মধ্য অসম চায় য'ত আপোনাক মই এটা সৰু কথাই কওঁ দেই সৰু কথাই কওঁ এতিয়া ৰাহুল গান্ধীৰ কথা ক'লে অকণ দাংখাই আহিব বাৰু বেলেগ কথা কিন্তু কথা হৈছে কি যে 22 জানুৱাৰীৰ দিনাখন অযোধ্যাত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰি আছে আৰু ৰাহুল গান্ধী তেওঁলোকে নগাঁও ফুটপাথত বহি আছে আৰু পৰিৱেশটো চাব দেই তাৰমানে কেনেকুৱা ধৰণৰ পৰিৱেশ আজি তাত মানুহ কিমান আছে মই নিজে কৈছো 50টা মানুহ তাক কৰ্মী লাভ 50জন মানুহ এই ধৰণৰ পৰিৱেশ ৰাহুল গান্ধীয়ে ইয়াত যে যাত্ৰা কৰিব সম্পূৰ্ণ বিফল যাত্ৰা কৰিলে আৰু আপোনাক এটা কথা মই আপোনাক সম্পূৰ্ণ নিশ্চিত কৰোঁ ভাৰত বৰ্ষৰ সকলো মানুহে জানে কংগ্ৰেছৰ মানুহকেইটা বাদ দি ক'ব লাগে কাৰণে কৈ থাকে যে এইবাৰ চৰকাৰ কাৰ আহিব মোদী ডাঙৰীয়া তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব আৰু 370 ছিট যিটো কথা কৈ আছে 370 আমিতো ভাবোঁ যে বেছি পাব কিন্তু আপুনি দেখিব যে এক
অভিলেখ স্থাপন কৰি পলাই সরকার গঠন কৰিব অর্থাৎ পৰিবেক্তটো মই ইতিমধ্যে গঠন হৈছে প্ৰটোটল অর্থাৎ আপুনি তিনি তিনি সময় মই কমলাখদে প্ৰকাশ কমলাখদে প্ৰকাশ প্ৰটোটল আপোনাৰ দল আপোনাৰ দল এক মিনিট থাকে ন্যায় যাত্ৰা যদি বিফলে হৈছে তেনেহলে জামুৰগুৰি গুৱাহাটীত কি অত্যাচাৰ কৰিব লগা সফল বিফলৰ কথা নহয় কথাটো হৈছে কি যে মোদী ডাঙৰীয়াই আমাৰ ইণ্ডিয়া আৰু নিউজিলেণ্ডৰ কিবা ৱৰ্ল্ড কাপ হৈছিল খেল ইলেকশ্যনটো খেল এইটো খেল হয় তেতিয়াতো ইণ্ডিয়া জিকিব বুলি প্ৰত্যেকে কৈছিল ইণ্ডিয়া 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 জিকিব তারপরে ইন্ডিয়া হারিছে সেইদিন আপনার কারবার জন্মদিনও আসলে কারবার আজ জন্মদিন খেল যেতিয়া হব তেতিয়া গম পোৱা যাব আৰু এতিয়া আমি দাবী কৰিব পাৰি ইণ্ডিয়া জিকিব কিন্তু হয়তো বা যেতিয়া খেল হব তেতিয়া ইণ্ডিয়া হারি গৈছে আৰু বেলেগ কথা আমাৰ এম এল এ চাহে যিটো কলে আৰু যে ৰাহুল গান্ধী ডাঙৰীয়াই যিদিনা ৰাম মন্দিৰ অপেনিং হৈছে হয় ৰাম আমাৰ যুগ পুৰুষ ৰাম আমাৰ অন্তৰত আছে ৰাম আমাৰ সভ্যতা সংস্কৃতিৰ প্ৰতীক এইটো লৈ কোনো কথা নাই এইটো লৈ কম্প্ৰমাইজ এইটো লৈ কোনো হেৰিয়া নাই কিন্তু কথাটো হৈছে কি এইদিনা ৰাহুল গান্ধী ডাঙৰীয়া ক'ত যাবলৈ বিচাৰিছে বটদ্ৰৱা থানলৈ যাবলৈ বিচাৰিছে মানে ইমান ভয় কিয় আপোনালোকে যদি ৰাহুল গান্ধীৰ কথাটো কলে এই গান্ধী পৰিয়াল আমাৰ প্ৰত্যেকৰ এটা মানে এটা হেৰি এই পৰিয়ালৰ প্ৰতি আমাৰ এটা ৰেচপেক্ট আছে এইটো কাৰণে এইটো পৰিয়ালৰ দুইজন মানুহ দেশৰ কাৰণে জীৱন দিছে তুলাৰাম গগৈ ওচৰলৈ যোৱাৰ পিছত মই ৰূপক শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম তুলাৰাম গগৈ ডাঙৰীয়া আপোনাৰ মন্তব্য লওঁ কি ক'ব প্ৰতিক্ৰিয়া কি দিব তাৰপিছত মই বিজেপিৰ বিধায়কগৰাকীৰ ওচৰলৈ যাম নহয় এইটো মানে চাওক মই যদি আজি আজি তাৰিখত কংগ্ৰেছৰ বিধায়ক হৈ ইয়াত বহি থাকিলোহেঁতেন মই কেনেকৈ বাৰু ক'ম হ'লেও মানে আমি যে হাৰিম আমাৰ অৱস্থা বেয়া মোৰ এটা প্ৰশ্ন আছে ৰাহুল গান্ধী ডাঙৰীয়াৰ যিটো ন্যায় যাত্ৰাটো মানে গণতান্ত্ৰিকভাৱে তেওঁলোকে কৰিছেতো চৰকাৰে এইটো বেন কৰা নাই বেন কৰিছে নেকি কিন্তু আপোনালোকে আন্দোলন কোনো এটা যাত্ৰা যদি কয় আমি এইপিনে যাম ছেক্ৰেটেৰিয়েটত সোমাই যাম চৰকাৰে দাদা প্ৰশাসনে গুৱাহাটী বেন কৰা নাই আপোনালোকক এটা ৰোড মেপ দিছে তেনেকে যাওক না না আপোনালোকে কৈছে নহয় আমি এইপিনেহে যাম লয় নৰ্ডাৰ কথা আছে মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো কথা কৈ গ'ল মোৰ ক্ষুদ্ৰ মগজে আমি তেওঁৰ লগত পলিটিকেলি কম্পেয়াৰ কৰাটো একেবাৰে অমূলক কথা উচিত নহ'ব মোৰ ক্ষুদ্ৰ মগজে 370খনতকৈ ভাৰতীয় জনতা পাৰ্টীয়ে বেছি আসন পাব আমি জিকিম এইটো আপুনি কনফাৰ্ম থাকক এইবাৰ আমি লোকসভাত আমাৰ অসম গণ পৰিষদৰ দলৰ আসন শূন্য নহয় এইটো আপুনি আজি আজি মনত ৰাখক অসম গণ পৰিষদ দলৰ লোকসভাত আসন শূন্য নহয় কমেও অতি কমেও এগৰাকী সাংসদ থাকিব এইকাৰণে মই ক'ব বিচাৰিছো সমষ্টি পুনৰ নিৰ্ধাৰণ হোৱাৰ পিছত এইখিনি জেগাতে মোক সমষ্টিৰ ভিতৰত পৰে কথাটো হৈছে কি যে বটদ্ৰৱা থানত যাব বুলি থান যিখন আমাৰ যিখন থান পৰিচালনা সমিতি আছে তাত যেতিয়া এই কথাবোৰ যেতিয়া ওলাই আছিলে তেতিয়া মই থান পৰিচালনা সমিতিক সুধিলোঁ যে কথা বতৰাবিলাক কি
মুক্তি কলে যে থানলৈ আহিব বুলি আমাক কোনো জনোৱা নাই। প্ৰথম কথা না, আমি জিলা আয়ুক্তৰ পৰা খবৰ পাইছোঁ, জিলা অধীক্ষকৰ পৰা খবৰ পাইছোঁ, আৰক্ষী অধীক্ষকৰ পৰা বা দলীয় তেওঁলোকৰ দলীয় কমে আমাক কৈছে, কোনো খবৰ নাই। তাৰ পিছ মুহূৰ্তত মই যেতিয়া গম পালোঁ যে তাৰ আজ্ঞা হ'ল শিৱামণি বৰা ডাঙৰীয়া নেখুলি লগা এপ্ৰিল মই ক'ব দিওঁ, মোক তেওঁলোকৰ প্ৰয়োজন আছে। শিৱামণি বৰা ডাঙৰীয়া এখন চিঠি এখন দিলে যে যে ইমানটা বজাত থানলৈ ৰাহুল গান্ধী নহয় যাব দেই। লগে লগে থান পৰিচালনা সমিতিৰ যিখন তেনেকুৱা যিখন কাৰ্যনিৰ্বাহক সভাখন বহিলে সিদ্ধান্ত ল'লে যে সেইদিনাখন যিটো ৰাম মন্দিৰ প্ৰতিষ্ঠা আছে আৰু তাত বিভিন্ন ধৰণৰ কাৰ্যসূচী আছে আৰু থানৰ বাহিৰতো ডাঙৰকৈ এল ই ডি লগাই পেলাই তাৰ যি স্থানীয় যিখিনি ভক্তপ্ৰাণ আছে তাৰ চোৱাৰ ব্যৱস্থা কৰিছে এটা পৰিৱেশ আৰু তাত তাৰমানে এই যিটো প্ৰগ্ৰামটো সেই সময়টোতহে খালি আহিব মানা কৰিছিলে যে আপুনি তিনি বজালৈকে নাখাওক। তাৰপিছত তাৰ আমাৰ আপত্তি একো নাই, কাৰণ বটকটপা থান হৈছে গুৰুজনৰ জন্মস্থান, সেই ভক্তিভাৱে তাত যোৱাৰ কাৰ বাধা আছে, সকলোতে যাব পাৰে। কিন্তু কংগ্ৰেছৰ হৈছে কি আমি সেইখিনি সময়তে যাম, তাৰমানে ইছ্যুটো যদি ডাইভাৰ্ট হৈ যায় আমি এইকাৰণে কথা কওঁ, আপুনি চাওক যে ককা দেউতাকৰ পিছত আহি পেলাই ল'ৰা ছোৱালী নাতিনীয়েক আহি পেলাই বোৱাৰীয়েক এটা ক্ৰমান্বয়ৰে পৰিয়াল আৰু সেই পৰিয়ালটোৱে হৈছে দেশখনৰ ভাগ্য নিয়ন্ত্ৰতা, সেই দেশখনৰ হৈছে গোটেই ভাৰতবৰ্ষত তেওঁলোকৰ কথা মতে এইটো এইটো এটা সময় আছিলে য'ত হয়তো ৰাইজে যিটো হিষ্ট্ৰীটো মানুহ যেতিয়া গম পাই যায় যে গম পোৱাৰ লগে লগে যে এই কথা বতৰাবিলাকে যে ভাৰতবৰ্ষখন কিমান আঁতৰত লৈ গ'ল, আমাতকৈ পিছুৱাই লৈ গ'ল। আজি যে দেখা পাইছে মোদীজী বুলি কোৱাৰ লগে লগে নৰেন্দ্ৰ মোদী ডাঙৰীয়া প্ৰধানমন্ত্ৰী ভাৰতবৰ্ষত নহয় ভাৰতৰ বাহিৰত বিদেশত যিটো আদৰ যিটো সন্মান সেইটো কিন্তু আগতে ইতিহাসত কোনো এজন প্ৰধানমন্ত্ৰীয়ে পোৱাৰ সক্ষম হোৱা কিন্তু নাছিল। সক্ষম হোৱা মই এটা বিৰতি ল'ব লাগিব, কোনো এজন প্ৰধানমন্ত্ৰী সক্ষম। বিৰতিৰ পিছতে মই খন্দকাৰ ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিম, বিশেষকৈ ৰাহুল গান্ধীৰ যি ভাৰত জোৰো ন্যায় যাত্ৰা সেই যাত্ৰা এতিয়াও চলি আছে, যাত্ৰাই কিমান প্ৰভাৱ পেলাব, ৰাহুল গান্ধীৰ কিমান ৰাজনৈতিকভাৱে লাভান্বিত হ'ব বা কংগ্ৰেছক নিৰ্বাচনী বৈতৰণী পাৰ কৰোৱাত সফল হ'বনে নহয় তাৰ কাৰণে আমি অপেক্ষা কৰিব লাগিব। তৃতীয়টো খণ্ডলৈ আহিম, তৃতীয়টো খণ্ড কিন্তু পুনৰ বিধানসভালৈ আমি ঘূৰি আহিম। খণ্ডকাৰ ডাঙৰীয়াৰ পৰা আৰম্ভ কৰিম, এটা লৈছোঁ বাণিজ্যিক বিৰতি, শীঘ্ৰে ঘূৰি আহিম।